Qual que é você? Paulo. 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 নমস্কাৰ বন্ধুসকল, মই পৱন বৰদলৈ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আমাৰ এই লং জাম্প ফিল্ডত লং জাম্পৰ প্ৰেক্টিচৰ লগতে লং জাম্পৰ কম্পিটিশ্যনো চলি আছে ল'ৰাবোৰৰ মাজত। গতিকে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই বালিখিনি হৈ যায়, এই মাটিখিনি হৈ গৈ দিয়া বেভন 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 এ মজা ইয়াত পৰিলা হেৰি শুনি মাই ভাল লাগিছে নে এইখন ওখ মানে মৰা মৰা মাৰা ৰোহিত মাৰা তুমি এটা ভাল মাৰ এটা মাৰ তোমাৰ থাকিলে মানে ভালে আহিছে মজা মজা তুমি যোৱা তুমি যোৱা তুমি যোৱা এয়া সেই চেলেঞ্জ লাগি আছে এতিয়া কোনটোত মাৰিছে কোনটোত মাৰিছে এইটোত এইটোতেই মাৰিছে এতিয়া চেলেঞ্জ লাগিছে এইটোত মাৰিছে তাৰ আগতে কিমান পায় ৰোহিতে চাওঁ এই নিমিলিল বোলে যা যোৱা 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 চেলেঞ্জ মজা ক'ত পৰিছে এইকণ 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 অকণমান আগত পৰিছে অকণমান আগত এইকণ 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 আগত এইকণ আগত হ্যাঁ না তোমাক ক'লে নে পোৱা নাই এইকণ আগত বেছি কষ্ট পাই গৈছিল হ্যাঁ নপালেকে মই নাযাওঁ তুমি তামাম টাৰ্গেট দিলা দেখোন মাৰিনে আৰু মাৰিব মানে দে আমচি দেখা যাওক এই ৰোহিতেও লৈছে চেলেঞ্জটো নাই নহ'ব নহ'ব এই জংঘলত নোসোমালেই হ'ল আৰু আমাৰতো আছে এই হেৰি জংঘল সোমাই যাবগৈ সৌৰভ না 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 হাই গলা হাইলা হাইলা মজা আমাক কি কয় হেৰি অংকুৰে মাৰিব যাব না তুমি এটা আহি ৰেকৰ্ড এটা গঢ়ি থৈ যোৱা ইয়াত দিয়া নাই নহয় আহি যোৱা ভাস্কৰ ৰেকৰ্ড এটা দি থৈ যোৱা যা তুমি এটা দি থৈ দেখা নাই দেখা নাই
নেদেখিলে দিয়া জলদি মা জলদি মা এ চেলেঞ্জ লাগি আছে না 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 এতিয়াও এতিয়াও ৰেকৰ্ড এতিয়াও এইটো চেলেঞ্জটো পৰা নাই ভাস্কৰ কৈছে এইটো চেলেঞ্জ এই খিনমিন পোলাটো খিনমিন পোৱালিটো মজা মজা এই মজা ভাস্কৰ আগত ৰেকৰ্ড ভাঙি দিলোঁ 2 ইঞ্চি মান হলো আগত স্পাইডারম্যান হলো এটা মই এটা মই রকম থাকিলে মই যাম এবা মাই যদি আমি যদি তিনবার এত ভঙ্গ কইব লাগে তা কি হবে এবা না পার না দা দিলে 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 গহিল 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 এইটো এতিয়া এতিয়া উইনাৰ ই হৈ আছে না উইনা উইনা অকমান গলেও উইনাছে জংঘল ক'ত দিলে ভাঙি গ'ল ভাঙিল নে এই ৰেকৰ্ড ভাঙিল বহুত বেছি ভালকে পাতলে ভাল পাতলে তুমি ৰেকৰ্ড গঢ়িলা যে নালাগে ভাঙি দিম মা মা সমান তোমাৰ দুটা তাই এটা তাই তাই ভাস্কৰ ল'লে ভাস্কৰ ল'লে মানে ফল নালাগে নালাগে মজা কমিছে ন এই তেনেহ'লে দিব লাগিব দিব লাগিব তুমি ৰেকৰ্ড গৈ থৈ যোৱা নহয় ৰেকৰ্ড ভ্ৰমণ কৰি থৈ যোৱা ৰেকৰ্ড ভঙা এই সৌৰভ আহিলে তাতে তা পাব সৌৰভ না না ৰেকৰ্ড ভাঙিলা না গহিলা নোৱাৰিলে এয়া ভাস্কৰ হৈ না ভাস্কৰ হৈ না মেডেল দিছে